নমস্কাৰ ekuhipathৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজিৰ এই ভিডিঅ'টিত মাইক্ৰ'ইকনমিক্স সম্বলিত প্ৰশ্ন আমি প্ৰায় কম্পিটিটিভ এক্সামত আহি থকা দেখিবলৈ পাওঁ। গতিকে মাইক্ৰ'ইকনমিক্সৰ কেইটামান গুৰুত্বপূৰ্ণ টপিক লৈ আহিছোঁ আজি আপোনালোক সকলোলৈকে। কিন্তু এইখিনিত এটা বস্তু উল্লেখ কৰি দিওঁ যে এই ভিডিঅ'টো কোনো এডুকেশ্যনেল পাৰ্পাজৰ কাৰণে বনোৱা হোৱা নাই। কম্পিটিটিভ এক্সামৰ পইণ্ট অফ ভিউৰ পৰা ৰাখিহে এই ভিডিঅ'টো বনোৱা হৈছে। গতিকে হয়তো আপোনালোকৰ লাগিব পাৰে যে বহুত টপিক মিছ হৈছে। একচুৱেলি যিবোৰ টপিক সঘনাই আহি থাকে পৰীক্ষাবোৰত সেইবোৰৰ ওপৰত ভিত্তি কৰি এই ভিডিঅ'টি বনোৱা হৈছে। পলম নকৰি আহক ভিডিঅ'টি আৰম্ভ কৰোঁ। ভিডিঅ'টিৰ প্ৰথমতে আমাক ইয়াতে কি উল্লেখ কৰিছে যে আমি অৰ্থনীতি বুলি ক'লে কি বুজোঁ, ইকনমিক্স বুলি ক'লে আমি কি বুজোঁ। ইকনমিক্স বেচিকেলি কি হয়, ছ'চিয়েল ছায়েন্স হয়, যিয়ে কিহৰ বিষয়ে ষ্টাডি কৰে, প্ৰডাকশ্যন, ডিষ্ট্ৰিবিউশ্যন এণ্ড কনজামশ্যনৰ ওপৰত ষ্টাডি কৰে। মানে উৎপাদন কেনেকৈ কৰিছে, তাক বিতৰণ কিদৰে কৰিছে, তাক উপভোগ কিদৰে কৰিছে, গুডছ আৰু ছাৰ্ভিচৰ ক্ষেত্ৰত, দ্ৰব্য আৰু সেৱাৰ ক্ষেত্ৰত তাক উপভোগ কৰে। ইকনমিক্সক আমি জেনেৰেলি দুটা মেজৰ কেটেগৰীত ভাগ কৰিব পাৰোঁ। এটা হৈছে আমাৰ মাইক্ৰ'ইকনমিক্স আৰু এটাক আমি কওঁ মেক্ৰ'ইকনমিক্স বুলি। মাইক্ৰ'ইকনমিক্স মানে কি হয়, ইজ দ্য ষ্টাডি অফ দ্য ইণ্ডিভিজুৱেলছ, মানে ব্যক্তি বিশেষৰ অধ্যয়ন। ইয়াতে ব্যক্তি বিশেষ হওক, হাউচ হোল্ড হওক বা ফাৰ্মৰ যিবোৰ বিহেভিয়াৰ হ'ব সেইবোৰৰ ওপৰতে মাইক্ৰ'ইকনমিক্সত ষ্টাডি কৰা যায়। মাইক্ৰ' ষ্টেণ্ডছ ফৰ স্মল, মানে সৰু কিবা পৰ্চন হ'ব, তাৰ বিষয়ে মেইনলি এইটো ব্ৰাঞ্চ ইকনমিক ব্ৰাঞ্চত ষ্টাডি কৰা যায়। মেক্ৰ'ইকনমিক্সত কি ষ্টাডি কৰা যায়, মেক্ৰ'ইকনমিক্স ইজ দ্য ব্ৰাঞ্চ অফ ইকনমিক্স that deals with the behavior and performance of an economy as a whole. মানে এটা কাণ্ট্ৰিৰ ইকনমি এজ এ হোল ষ্টাডি ক'ত কৰা যায়, মেক্ৰ'ইকনমিক্সত ষ্টাডি কৰা যায়। গতিকে এই শ্লাইড ডিফাৰেঞ্চটো মনত ৰাখিব। মাইক্ৰ'ত আমি ইণ্ডিভিজুৱেলছৰ বিহেভিয়াৰ ষ্টাডি কৰোঁ আৰু মেক্ৰ'ত আমি এখন ইকনমিৰ বিহেভিয়াৰ ষ্টাডি কৰোঁ বা এখন ইকনমিৰ এছ'চিয়েট হৈ থকা এলিমেণ্টছবোৰৰ ওপৰত ষ্টাডি কৰোঁ। প্ৰথমে আহিছোঁ আজিৰ ভিডিঅ'টোৰ গুৰুত্বপূৰ্ণ প্ৰথমটো টপিকলৈ, ডেট ইজ মিনিং অফ দ্য ডিমাণ্ড এণ্ড ল অফ দ্য ডিমাণ্ড। ডিমাণ্ড অসমীয়াত ইয়াক আমি চাহিদা বুলি জানো। গতিকে ডিমাণ্ড বুলি ক'লে আমি কি বুজোঁ, দ্য ডিমাণ্ড ফৰ আ গুড ইজ দ্য কোৱান্টিটি অফ দ্য গুড দ্য কনজিউমাৰ ইজ উইলিং টু পাৰচেজ এট ডিফাৰেণ্ট প্ৰাইচেছ উইদিন আ গিভেন পিৰিয়ড অফ টাইম। মানে কি কৈছে, ডিমাণ্ড বুলি ক'লে আমি কি বুজোঁ, ডেট কোৱান্টিটি অফ গুড যিটো আমি কিনিব বিচাৰোঁ ডিফাৰেণ্ট প্ৰাইজত, ভিন্ন ৰেটত, এটা ষ্টেপুলেটেড টাইমৰ ভিতৰত যিটো বস্তু বা যিটো কোৱান্টিটি আমি কিনিব বিচাৰোঁ, আমাৰ কিনিবৰ ইচ্ছা যায়, সেইটোকে আমি কি বুলি ক'ব পাৰোঁ, ডিমাণ্ড বুলি ক'ব পাৰোঁ। ইয়াতে তিনিটা এলিমেণ্টছ ডেফিনেশ্যনটোৰ পৰা আপোনালোকে লক্ষ্য কৰিছে চাগে, তিনিটা বস্তু ইয়াতে লুকাই আছে। এটা কোৱান্টিটি, এটা হৈছে প্ৰাইচ আৰু এটা হৈছে টাইম। এই তিনিটা বস্তু আমি ডিমাণ্ডৰ ক্ষেত্ৰত বেচিকেলি কনচিডাৰ কৰোঁ। ডিমাণ্ডক আমি দুটা লেভেলত ভাগ কৰিব পাৰোঁ। এটা হৈছে ইণ্ডিভিজুৱেল ডিমাণ্ড, ব্যক্তি বিশেষৰ ডিমাণ্ড, আৰু এটা হৈছে মাৰ্কেট ডিমাণ্ড, বজাৰ ডিমাণ্ড বা বজাৰ চাহিদা। এতিয়া ল অফ ডিমাণ্ড বুলি ক'লে আমি কি বুজোঁ, মাইক্ৰ'ইকনমিক্সত ল অফ ডিমাণ্ড বুলি ক'লে আমি কি বুজোঁ, যে ল অফ ডিমাণ্ড ইজ দ্য ফাণ্ডামেণ্টেল প্ৰিন্সিপল which states that there is a inverse relationship between price and quantity demanded. ল অফ ডিমাণ্ডে যিটো মূল্য আৰু যিটো কোৱান্টিটি ডিমাণ্ডেড তাৰ মাজত যিটো বিপৰীতমুখী ৰিলেশ্যনশ্বিপ আছে, মানে বিপৰীতমুখী যিটো সম্বন্ধ আছে, সেইটোৰ বিষয়ে ইণ্ডিকেট কৰে। ষ্টেট ডেট দ্য কোৱান্টিটি পাৰচেজ ভেৰিজ ইনভাৰ্চলি উইথ দ্য প্ৰাইচ, মানে প্ৰাইচ আৰু কোৱান্টিটিৰ মাজত এটা ইনভাৰ্চ মানে বিপৰীতমুখী ৰিলেশ্যন আছে। গতিকে আমি তাক সহজ ভাষাত এনেকৈ ক'ব পাৰোঁ যে হায়াৰ দ্য প্ৰাইচ, মানে যিমানে প্ৰাইচ ইনক্ৰিজ হ'ব সিমানে কোৱান্টিটি ডিমাণ্ডেড কম হয়, আৰু যিমানে কোৱান্টিটি ডিমাণ্ড যিমানে প্ৰাইচ তললৈ নামিব সিমানে কোৱান্টিটি ডিমাণ্ডেড কি হয়, আপগ্ৰেডেশ্যন। ইয়াক যদি আমি গ্ৰাফিকেলি ৰিপ্ৰেজেণ্ট কৰোঁ, এইখন টেবুলৰ ফালে আপোনালোকে লক্ষ্য কৰিব, যেতিয়া প্ৰাইচ 10 টকা আছিলে তেতিয়া আমি কিমান কোৱান্টিটি ডিমাণ্ড কৰিছিলোঁ, 50 ৰুপিজ। 50টা কোৱান্টিটি আমি ডিমাণ্ড কৰিছিলোঁ। কিন্তু যেতিয়া প্ৰাইচটো ইয়াৰ কি হৈ গ'ল, 8 টকালৈ নামি গ'ল, তেতিয়া আমি কোৱান্টিটি ডিমাণ্ডেড কিমান কৰিলোঁ, 60। যেতিয়া 6 টকালৈ নামিলে তেতিয়া আমি 70 কৰিছোঁ। যেতিয়া 4 টকালৈ নামিলে তেতিয়া আমি 80 কৰিলোঁ। যেতিয়া 2 টকালৈ নামিলে তেতিয়া আমি 90টা কোৱান্টিটি ডিমাণ্ড কৰিলোঁ। গতিকে যদি আপোনালোকে চাব যায়, এইফালে প্ৰাইচটো যিমানেই আপোনাৰ কি হৈ গৈ আছে, ডাউন হৈ গৈ আছে, কোৱান্টিটি যিমান ডিমাণ্ড কৰিছোঁ সেইটো ক্ৰমান্বয়ে আপগ্ৰেড হৈ গৈ আছে। গতিকে সেইবাবে ইয়াতে কোৱা হৈছে যে যিটো প্ৰাইচ আৰু কোৱান্টিটি ডিমাণ্ডেডৰ ৰিলেশ্যন হয় সেইটো ল অফ ডিমাণ্ডে ইণ্ডিকেশ্যন কৰে, আৰু সেইটো সদায় কি হয়, ইনভাৰ্চ ৰিলেশ্যন হয়। প্ৰাইচ ইফেক্ট এই বস্তুটো খুবেই প্ৰয়োজনীয়, কাৰণ এই বস্তুটোৰ ওপৰত ভিত্তি কৰি 1 বা 2 নম্বৰৰ কুৱেশ্যন আপোনালোকে যিকোনো পৰীক্ষাতে এক্সপেক্ট কৰিব পাৰে। যিবোৰ গুডছ আমি ইকনমিক্সত দেখিবলৈ পাওঁ সেই গুডছবোৰৰ ওপৰত প্ৰাইজৰ কি ইফেক্ট হয় ডিমাণ্ড ৱাইজ, সেইটো আমি পঢ়িবলৈ গৈছোঁ। এতিয়া যদি আমি নৰ্মেল গুডছৰ ক্ষেত্ৰত চাওঁ, যেতিয়া হায়াৰ প্ৰাইচ হ'ব তেতিয়া আমি কি দেখোঁ, যে ডিমাণ্ডটো কি হয়, ইউজুৱেলি ল' হোৱাটো দেখিবলৈ পোৱা যায়। আৰু যেতিয়া লোৱাৰ প্ৰাইচ হ'ব, যেতিয়া মূল্য স্তৰটো কম হ'ব, তেতিয়া আমি কি দেখিবলৈ পাওঁ, হায়াৰ ডিমাণ্ড দেখিবলৈ পাওঁ। মানে ইনভাৰ্চ ৰিলেশ্যন, হায়াৰ প্ৰাইজৰ লগত লোৱাৰ ডিমাণ্ড আৰু লোৱাৰ প্ৰাইজৰ লগত হায়াৰ ডিমাণ্ড দেখিবলৈ পাওঁ। ফেভলেণ্ট গুডছৰ ক্ষেত্ৰত আমি কি দেখিবলৈ পাওঁ, যেতিয়া হায়াৰ প্ৰাইচ হ'ব তেতিয়া হায়াৰ ডিমাণ্ড, আৰু যেতিয়া লোৱাৰ প্ৰাইচ হ'ব তেতিয়া কি হয়, যিটো ডিমাণ্ড হয় সেইটো গ্ৰেজুৱেলি ডিক্লাইন হোৱাটো দেখিবলৈ পোৱা যায়।
মানে ইয়াতে যেটো আছে পজিটিভ বুলি ক'ব পাৰে আপুনি হায়াৰ প্ৰাইজৰ লগত হায়াৰ ডিমান্ড লোৱাৰ প্ৰাইজৰ লগত লোৱাৰ ডিমান্ড বুলিও ক'ব পাৰে গিভেন গুডছৰ ক্ষেত্ৰত কি কৈছে যেতিয়া হায়াৰ প্ৰাইচ হ'ব তেতিয়া ডিমান্ডো হায়াৰ হয় আৰু লোৱাৰ প্ৰাইচ হ'লেও কি হয় গ্ৰেটাৰ ফল ইন ডিমান্ড মানে লোৱাৰ প্ৰাইচৰ লগত ডিমান্ডটো অটোমেটিক্যালি ডিক্লাইন হোৱা দেখিবলৈ পোৱা যায় একেবাৰে শেষৰটো উল্লেখ কৰিছে ইনফিৰিয়ৰ গুডছৰ ক্ষেত্ৰত কি কৈছে যেতিয়া হায়াৰ ইনকাম হ'ব তেতিয়া আমাৰ লোৱাৰ ডিমান্ড হয় আৰু যেতিয়া লোৱাৰ ইনকাম হ'ব তেতিয়া আমাৰ হায়াৰ ডিমান্ড হয় বুলি ক'ব পাৰি মানে ভাইচ ভাৰ্চা ৰিলেশ্যনশ্বিপ এটা মেইনটেইন কৰে আমাক ইয়াত উল্লেখ কৰিছে ইউটিলিটি এণ্ড কনজিউমাৰ ইকুইলিব্ৰিয়াম সো ইয়াতে কি উল্লেখ কৰিছে ইউটিলিটি ৰেফাৰ্ছ টু দ্য টোটেল ছেটিছফেকশ্যন ৰিচিভ ফ্ৰম কনজিউমিং আ প্ৰডাক্ট এটা প্ৰডাক্ট কনজিউম কৰোঁতে উপভোগ কৰোঁতে যিটো আপুনি টোটেল ছেটিছফেকশ্যন ৰিচিভ কৰে সেই প্ৰডাক্টটো কনজিউম কৰাৰ ফলত তাকে আমি কি বুলি ডিনোট কৰোঁ তাক আমি ইউটিলিটি বুলি ডিনোট কৰোঁ ইয়াতে কি উল্লেখ কৰিছে ইউটিলিটিৰ ক্ষেত্ৰত এটা বস্তু মনত ৰাখিব যে ইউটিলিটি কেতিয়া এৰাইজ হয় বুলি আমি ক'ব পাৰোঁ যেতিয়া দ্ৰব্যবিধে আপোনাৰ যিটো ইচ্ছা আছে সেইটো যদি পৰিপূৰণৰ ক্ষমতা থাকে তেতিয়াহে আপুনি তাৰ পৰা ইউটিলিটি এৰাইজ হোৱা বুলি ক'ব পাৰে উদাহৰণস্বৰূপে ধৰি ল'লোঁ যে আপোনাক পিয়াহ লাগিছে আপুনি পানী খাব বিচাৰিছে গতিকে তেনেকুৱা পৰিস্থিতিত আপুনি পানী খাবহে বিচাৰিব ফলমূল নহয় গতিকে যদি আপুনি পিয়াহত ফলমূল খাইছে তেতিয়াহ'লে ইউটিলিটি এৰাইজ হোৱা বুলি আমি ক'ব নোৱাৰোঁ কিন্তু আপুনি যদি পানী খাইছে তেতিয়াহে আমি ক'ব পাৰিম যে তাৰ পৰা ইউটিলিটি এৰাইজ হৈছে ইউটিলিটিক সাধাৰণতে ইউটিলছ অৰ্থাৎ ইয়াৰ যদি মেজাৰৰ যিটো ইউনিট খুদে সেই ইউনিটটো আমি ক'ব পাৰোঁ ইউটিলছেৰে ডিনোট কৰা যায় ইউটিলিটিৰ দুটা এপ্ৰ'চ আছে এটা হৈছে কাৰ্ডিনেল ইউটিলিটি এপ্ৰ'চ আৰু এটা হৈছে অৰ্ডিনেল ইউটিলিটি এপ্ৰ'চ কাৰ্ডিনেল আৰু অৰ্ডিনেল ইউটিলিটি এপ্ৰ'চৰ মাজত থকা বেছি ডিফাৰেঞ্চটো কি হয় কাৰ্ডিনেল ইউটিলিটি এপ্ৰ'চক আমি নাম্বাৰছত মেজাৰ্ছ কৰিব পাৰোঁ কিন্তু অৰ্ডিনেল ইউটিলিটি এপ্ৰ'চক আমি কি কৰোঁ সাধাৰণতে ৰেংক বেচিছত আমাৰ যিবোৰ প্ৰিফাৰেঞ্চ থাকে আমাৰ প্ৰিফাৰেঞ্চবোৰ আমি ৰেংক বেচিছত সজাওঁ ইয়াতে আমাক কি উল্লেখ কৰিছে যে ফলোইং আৰ দ্য লছ অফ ইউটিলিটি এনালাইচিছত আমি ল যিবোৰ দেখিবলৈ পাওঁ দুটাকে ল দেখিবলৈ পাওঁ সেইকেইটাৰ বিষয়ে উল্লেখ কৰিছে প্ৰথমটো উল্লেখ কৰিছে ল অফ ডিমিনিছিং মাৰ্জিনেল ইউটিলিটি ইয়াতে কি উল্লেখ কৰিছে দ্য ল অফ ডিমিনিছিং মাৰ্জিনেল ইউটিলিটি ষ্টেটছ ডেট দ্য মাৰ্জিনেল ইউটিলিটি টেন্ডছ টু বি ডিক্লাইন এজ দ্য কনজিউমাৰ কনজিউমছ more and more units of a commodity মানে এটা কনজিউমাৰে এটা কমোডিটি যিমানেই বেছি উপভোগ কৰিবলৈ ধৰিব সিমানেই তাৰ যিটো ইউটিলিটি থাকে সেই ইউটিলিটিটো কি যায় ক্ৰমান্বয়ে নিম্নগামিত হয় উদাহৰণস্বৰূপে ধৰি ল'লোঁ যে আপোনাৰ পিয়াহ লাগিছে আৰু আপুনি পানী খাব বিচাৰিছে প্ৰথম ক্লাছ পানী খাওঁতে আপোনাৰ যিটো ইউটিলিটি এৰাইজ হ'ব দ্বিতীয় ক্লাছত কম হ'ব ঠিক একেদৰে একাধিক্ৰমে গৈ থাকিলে হয়তো 6-7 গ্লাছ পানী খোৱাৰ পিছত আপোনাৰ যিটো ইউটিলিটি এৰাইজ হ'ব পানীৰ পৰা সেইটো ক্ৰমান্বয়ে কমি আহিব যিটোক আমি কি বুলি ডিনোট কৰোঁ ল অফ ডিমিনিছিং মাৰ্জিনেল ইউটিলিটি ৰূপে ডিনোট কৰোঁ নেক্সটটো কৈছে ল অফ মাৰ্জিনেল ইউটিলিটি ইয়াতে কি কৈছে আ কনজিউমাৰ ইজ ইন ইকুইলিব্ৰিয়াম ৱেন দ্য ৰেচিঅ' অফ দ্য মাৰ্জিনেল ইউটিলিটি অফ টু কমোডিটিজ এণ্ড হ'ব লাগিছিল এইটো এণ্ড দেয়াৰ ৰেচপেক্টিভ ৰেচিঅ'ছ আৰ দ্য ইকুৱেল মানে ইয়াতে কি কৈছে যে দুটা কমোডিটি ধৰি ল'লোঁ আমি এ এণ্ড বি সেই দুটা কমোডিটিৰ যিটো ৰেচিঅ' হ'ব মাৰ্জিনেল ইউটিলিটিৰ ৰেচিঅ'টো যদি তাৰ প্ৰাইজৰ লগত ইকুৱেল হয় তেতিয়াহ'লে সেইটোক আমি কি বুলি ডিনোট কৰোঁ ল অফ মাৰ্জিনেল ইউটিলিটি ৰূপে ডিনোট কৰোঁ নেক্সট আমাক ইয়াত কি উল্লেখ কৰিছে কনজিউমাৰ ইকুইলিব্ৰিয়ামৰ বিষয়ে বুজাৰ আগতে আমি দুটা কনচেপ্ট বুজি পাব লাগিব এটা হৈছে ইনডিফাৰেঞ্চ কাৰ্ভ আৰু এটা হৈছে বাজেট লাইনৰ কথাটো আমি বুজি পাব লাগিব ফাৰ্ষ্ট যিটো ডায়েগ্ৰাম মই ইয়াতে দেখাইছোঁ সেইটো হৈছে ইনডিফাৰেঞ্চ কাৰ্ভৰ ডায়েগ্ৰাম ইয়াতে কি উল্লেখ কৰিছে যে ইনডিফাৰেঞ্চ কাৰ্ভ বুলি ক'লে আমি প্ৰথমতে কি বুজোঁ ইনডিফাৰেঞ্চ কাৰ্ভ মানে কি হয় য'ত কনজিউমাৰে সদায় এ আৰু বি এনেকুৱা দুটা কম্বিনেশ্যন বনাব যাৰ পৰা সদায় কনজিউমাৰে কি পাব ইকুৱেল ছেটিছফেকশ্যন যাতে ৰিচিভ কৰিব পাৰে এনেকুৱা এটা কম্বিনেশ্যন বনাব ইনডিফাৰেঞ্চ কাৰ্ভত অৰ্থাৎ ইয়াৰ মিনিং এইটো যে ইনডিফাৰেঞ্চ কাৰ্ভৰ যিকোনো পইণ্টতে এডাল লিখিছে এডাল হৈছে ইনডিফাৰেঞ্চ কাৰ্ভ ইয়াতে এই যিকোনো পইণ্টতে মানে কনজিউমাৰে এনেকুৱা দুটা কম্বিনেশ্যন বনাব এ আৰু বিৰ য'ৰ পৰা কনজিউমাৰে সদায় কি ৰিচিভ কৰিব পাৰিব ইকুৱেল ছেটিছফেকশ্যন ৰিচিভ কৰিব পাৰিব গতিকে ইনডিফাৰেঞ্চ কাৰ্ভে এটা কি শ্ব' কৰে দুটা এনেকুৱা কম্বিনেশ্যন বনোৱাত কনজিউমাৰক সহায় কৰে যাৰ পৰা কনজিউমাৰে ইকুৱেল ছেটিছফেকশ্যন ৰিচিভ কৰিব পাৰিব নেক্সটটো হৈছে এই ডায়েগ্ৰামটো হৈছে বাজেট লাইনৰ এডাল লিখিছে বাজেট লাইনত আমি গোটেই ডায়েগ্ৰামটোত কি মেজাৰ্ছ কৰিছোঁ বাজেট লাইন বেচিকেলি কি হয় বাজেট লাইন ইজ আ গ্ৰাফিকেল ৰিপ্ৰেজেণ্টেশ্যন হুইচ শ্ব'জ ডেট আ পাৰ্টিকুলাৰ ইনকাম লেভেলেৰে দুটা ভিন্ন বস্তুৰ প্ৰাইচ লেভেলৰ সৈতে আমি কিদৰে ভেৰিয়াছ কম্বিনেশ্যনছ বনাব পাৰোঁ সেইটোৱে আমাক বাজেট লাইনে মেইনলি শ্ব' কৰে ইয়াতে আমি কনজিউমাৰে নিজৰ সমগ্ৰ ইনকাম খৰচ কৰিব বুলি ধৰি লৈছোঁ এই গোটেই ডায়েগ্ৰামটোত আৰু এই ডায়েগ্ৰামটোত আমি দেখিছোঁ যে কনজিউমাৰে নিজৰ সমগ্ৰ যদি ইনকাম খৰচ কৰে তেতিয়াহ'লে কনজিউমাৰে কি কিনিব পাৰিব
এই পইণ্টটোত থকা বস্তু আৰু এই পইণ্টটোত থকা বস্তু মানে এই দুটা প্ৰডাক্ট কি কৰিব পাৰিব সমগ্ৰ ইনকাম খৰচ কৰিলে কিনিব পাৰিব হয়তো এইটো যদি পইণ্টক আমি A বুলি ডিনোট কৰোঁ এইটো B বুলি ডিনোট কৰোঁ তেতিয়া আমি গম পাম যে কনজিউমাৰে হয়তো কি কৰিব পাৰিব যে নিজৰ সমগ্ৰ খৰচ কৰিলে এই পইণ্টত থকা বস্তুখিনি কিনিব পাৰিব বা B পইণ্টত থকা বস্তুখিনিহে কিনিব পাৰিব কিন্তু যদি কনজিউমাৰে দুটা বস্তুই কিনিব বিচাৰে তেতিয়াহ'লে কি কৰিব লাগিব দুটাৰ পৰা অলপ স্যাক্ৰিফাইস কৰিব লাগিব তেতিয়াহে কনজিউমাৰে কি কৰিব পাৰিব নিজৰ বাজেটৰ হিচাপত বস্তু পাৰচেজ কৰিব পাৰিব একেবাৰে শেষৰ ডায়াগ্ৰামটো কি হয় একেবাৰে শেষৰ ডায়াগ্ৰামটো হৈছে কনজিউমাৰ ইকুইলিব্ৰিয়ামৰ ডায়াগ্ৰাম ইয়াতে কি উল্লেখ কৰিছে যে আপোনালোকে যদি ডায়াগ্ৰামটো ভালদৰে চাই ইয়াতে কি আছে তিনিটা ইনডিফাৰেন্স কাৰ্ভ আছে দেখিছে ইনডিফাৰেন্স কাৰ্ভ তিনিটা ইনডিফাৰেন্স কাৰ্ভ আমি দেখিবলৈ পাইছো শেষৰটো হৈছে ইনডিফাৰেন্স কাৰ্ভ 3 ইনডিফাৰেন্স কাৰ্ভ 1 এণ্ড ইনডিফাৰেন্স কাৰ্ভ 2 সো ইয়াতে যে তিনিটা ইনডিফাৰেন্স কাৰ্ভ আছে প্ৰথমটো দেখিছে এডাল হৈছে বাজেট লাইন যেডাল ৰেড কালাৰত অংকন কৰা আছে বাজেট লাইনৰ ওপৰত এডাল হৈছে ইনডিফাৰেন্স কাৰ্ভ 3 এডাল বাজেটৰ বাহিৰত আছে সেইভাবে কনজিউমাৰে কেতিয়াও কি কৰিব নোৱাৰে কনজিউমাৰে কেতিয়াও বাজেটৰ বাহিৰৰ বস্তু নিকিনে গতিকে ইনডিফাৰেন্স কাৰ্ভডাল কনজিউমাৰে কেতিয়াও ইনডিফাৰেন্স কাৰ্ভত যেটো কম্বিনেশ্যন হ'ব বস্তুৰ হেয়া কনজিউমাৰে কেতিয়াও ইউজ নকৰে তাৰপিছত নেক্সট ডাল আপোনালোকে দেখিছে এডাল হৈছে ইনডিফাৰেন্স কাৰ্ভ 1 এটা ইনডিফাৰেন্স কাৰ্ভ 1 ডাল কি আছে কনজিউমাৰৰ বাজেটৰ ভিতৰত আছে কিন্তু ইয়াতে দুটা পইণ্ট আছে আপোনালোকে যদি উল্লেখ কৰিছে পইণ্ট A আৰু পইণ্ট B দুটা পইণ্ট আছে অৰ্থাৎ আমি ইয়াৰ পৰা কি বুজিব পাৰো যে ইনডিফাৰেন্স কাৰ্ভৰ যেটো ভিতৰ চৰা আছে মানে এই পাৰ্টটোত ইনডিফাৰেন্স কাৰ্ভৰ ভিতৰ চৰাত বস্তুৰ মূল্য কম কিন্তু বাজেট লাইনৰ গাত যে দুটা পইণ্ট লাগি আছে A আৰু B এই দুটা পইণ্টত কি হয় বস্তুৰ মূল্য ভিতৰ চৰাৰ তুলনাতকৈ বেছি গতিকে তেনে পৰিস্থিতিত যেটো বস্তু গ্ৰাহকে এটা কম দামত এটা স্থানত কম দামত আৰু এটা স্থানত বেছি দামত পাই আছে তাক কেতিয়াও ইকুইলিব্ৰিয়ামৰ পইণ্ট ৰূপে কনসিডাৰ নকৰে আৰু একেবাৰে শেষত বাছি ৰল এইডাল ইনডিফাৰেন্স কাৰ্ভ 2 ডাল এই পইণ্ট এই ইনডিফাৰেন্স কাৰ্ভ 2 টোৱে বাজেট লাইনৰ এটা পইণ্টত কাট কৰিছে যেটোৱে হৈছে আমাৰ ইকুইলিব্ৰিয়াম পইণ্ট আৰু এই ইকুইলিব্ৰিয়াম পইণ্টৰ পৰা কনজিউমাৰে কি কৰিব পাৰিব ম্যাক্সিমাম স্যাটিসফ্যাকশন এচিভ কৰিব পাৰিব সেইবাবে ইয়াতো উল্লেখ কৰিছে যে কনজিউমাৰ ইকুইলিব্ৰিয়ামছ ৰেফাৰ টু দ্য সিচুৱেশ্যন when a consumer is having maximum satisfaction with his limited income বাজেট লাইনৰ ওপৰত ড্ৰ কৰা আপোনালোকে বুজি পাইছে যে নিজৰ লিমিটেড ইনকামেৰে সেই পইণ্টত কনজিউমাৰে কি এচিভ কৰিব পাৰিব বা কি ৰিচিভ কৰিব পাৰিব নিজৰ ম্যাক্সিমাম স্যাটিসফ্যাকশন ৰিচিভ কৰিব পাৰিব নেক্সট টপিক আমাক ইয়াতে দিছে ইলাষ্টিচিটি অফ ডিমান্ড ইলাষ্টিচিটি অফ ডিমান্ডত কি উল্লেখ কৰিছে ইলাষ্টিচিটি অফ ডিমান্ড ইজ দ্য মেজাৰ অফ দ্য ৰেসপন্সিভনেছ অফ ডিমান্ড টু দ্য চেঞ্জিং প্ৰাইচ মানে ইয়াতে উল্লেখ কৰিছে যেটো আগতে আমি ল অফ ডিমান্ড পঢ়িলো তাত আমি পঢ়িলো যে কোৱান্টিটি আৰু ডিমান্ডৰ এটা ইনভাৰ্স ৰিলেশ্যন আছে এটা ইলাষ্টিচিটি অফ ডিমান্ডে আমাক কি সহায় কৰে এটা মেজাৰ হয় এটা মেজাৰ কৰে কি মেজাৰ কৰে দ্য ৰেসপন্সিভনেছ অফ ডিমান্ড টু দ্য চেঞ্জিং প্ৰাইজৰ ৰেসপেক্টিভত ডিমান্ডত কি চেঞ্জ হৈছে হেতু মেজাৰ কৰে ইলাষ্টিচিটি অফ ডিমান্ডে ইয়াতে কৈছে যে দেয়াৰ আৰ দ্য থ্ৰী কাইণ্ডছ অফ ইলাষ্টিচিটি অফ ডিমান্ড আমি তিনিটা প্ৰকাৰৰ ইলাষ্টিচিটি অফ ডিমান্ড দেখিবলৈ পাওঁ প্ৰথমটো হৈছে প্ৰাইচ ইলাষ্টিচিটি অফ ডিমান্ড প্ৰাইচ ইলাষ্টিচিটি অফ ডিমান্ডত আমি কি দেখা পাওঁ যে প্ৰাইজৰ যেটো পৰিৱৰ্তন মানে মূল্য স্তৰৰ যেটো অৱনমিতকৰণ বা উচ্চ স্তৰৰ আপছ এণ্ড ডাউনছৰ ফলত কোৱান্টিটি ডিমান্ডেডত কি চেঞ্জ হৈছে হেতু প্ৰাইচ ইলাষ্টিচিটি অফ ডিমান্ডত মেজাৰ কৰা যায় Price elasticity of demand or degrees যদি আমি চাও প্ৰথমটো আমি পাইছো perfectly inelastic demand ইয়াত আমি কি পাইছো যে whatever is the price the quantity demanded of the commodity remain unchanged মানে price যে হক ups and downs যেটো quantity demanded থাকিব মানে যেটো ডিমান্ড কৰিম আমি প্ৰাইজৰ এগেইনষ্টত সেইটো সদায় সেমে থাকিব প্ৰাইস ওপৰলৈ গলেও সেমে থাকিব প্ৰাইস তললৈ নামিলেও তাৰ যেটো quantity demanded সেইটো সেম থাকিব তাত কোনো ধৰণৰ পৰিৱৰ্তন নঘটে নেক্সট ইয়াতে কি উল্লেখ কৰিছে perfectly elastic demand উল্লেখ কৰিছে when the percentage of change in quantity demanded is infinite even if the percentage of change in price is zero the demand is said to be perfectly elastic so ইয়াতে কৈছে যেটো quantity demanded থাকিব মানে মূল্য স্তৰৰ অৱনমিতকৰণ বা উচ্চ স্তৰত মূল্য স্তৰৰ পৰিৱৰ্তনৰ ফলত যেটো quantity demanded হেতু যদি infinite হয় তেতিয়া হলে তাক আমি perfectly elastic demand ৰূপে ইন্ডিকেট কৰিব পাৰো Next ইয়াতে উল্লেখ কৰিছে less than unit elastic demand so ইয়াতে কৈছে যে computed elasticity that are less than 1 indicate low responsiveness to the price changes and are described as an inelastic demand so ইয়াতে কৈছে যে low responsiveness যদি আমাৰ থাকে price changeত মানে মূল্য স্তৰৰ যেটো পৰিৱৰ্তন তাত যদি আমি low response দেখাও যেটো less than 1 হ'ব ক্যালকুলেট কৰিলে তাক আমি usually less than unit elastic demand ৰূপে ইন্ডিকেট কৰিব পাৰো Next we have উল্লেখ কৰিছে unit elastic demand উল্লেখ কৰিছে the demand for a commodity is unit elastic
when the percentage change in demand is equal to the percentage change in price মানে মূল্য স্তৰৰ যেটো পৰিৱৰ্তন তাৰ লগত যদি কোৱান্টিটি ডিমান্ডেড টু সেমে হয় দুটাৰ পৰিৱৰ্তন দুটা একে ইকুইভ্যালেন্ট পইণ্টত আহে তেতিয়া হলে হেতুক আমি ইউনিট ইলাস্টিক ডিমান্ড বুলি কওঁ ইয়াক আমি ৰেক্টেঙ্গুলাৰ হাইপাৰবোলা বুলি কওঁ আৰু এই কোৱেশ্চনটো প্ৰায় আহা দেখিবলৈ পোৱা যায় যে ৰেক্টেঙ্গল হাইপাৰবোলা কোনটো ইলাস্টিসিটি অফ ডিমান্ডত দেখিবলৈ পোৱা যায় তেতিয়া ইয়াৰ আনসাৰটো হ'ব ইউনিট ইলাস্টিক ডিমান্ড নেক্সট টপিক ইয়াতে উল্লেখ কৰিছে মোৰ দেন ইউনিট ইলাস্টিক ডিমান্ড মোৰ দেন ইউনিট ইলাস্টিক ডিমান্ড বুলি ক'লে আমি কি বুজো this situation happens when the percentage change in demand is more than the unit elastic or highly elastic usually the demand graph is flatter this happens when the demand for a commodity is not very urgent so they ki korise etu পৰিস্থিতি কেতিয়া সংঘটিত হয় যেতিয়া percentage change in demand is more than the unit elastic or highly elastic demand আমি অলপ আগতে পঢ়িলো unit elastic or highly elastic demandৰ ক্ষেত্ৰত so যেটো ৰেসপন্সিভনেস থাকে প্ৰাইজৰ চেঞ্জৰ ক্ষেত্ৰত কোৱান্টিটি ডিমান্ডেডৰ ক্ষেত্ৰত দুটা কি হয় ইকুইভ্যালেন্ট হয় so ইয়াতে কৈছে যে এইটো সিচুৱেচন কেতিয়া এৰাইজ হয় যেতিয়া পার্সেন্টেজ চেঞ্জ ইন ডিমান্ড ইজ মোর দেন ইউনিট ইলাস্টিক যদি ইউনিট ইলাস্টিক কে যেটো পার্সেন্টেজ চেঞ্জ হৈছে ডিমান্ডত হেতু যদি বেছি হয় তেতিয়া হলে হি সিচুৱেচনটোক আমি মোর দেন ইউনিট ইলাস্টিক ডিমান্ড ৰূপে ইন্ডিকেট কৰিব পাৰো ইয়াতে কেইটামান বস্তু উল্লেখ কৰিছে নিউমেৰিকেল ভ্যালু টাৰ্মিনোলজি ডেসক্ৰিপচন এণ্ড শেপ অফ দা ডিমান্ড কাৰ্ভৰ শেপ কেনেকুৱা হয় মই বাৰু আপোনালোকক আঁকি দেখুৱাম যে ডিমান্ড কাৰ্ভৰ শেপটো কেনেকুৱা হয় ইয়াত মই জাস্ট উল্লেখে কৰিছো প্ৰথমটো ইয়াতে কি উল্লেখ কৰিছে যে পারফেক্টলি ইলাস্টিক ডিমান্ডৰ ক্ষেত্ৰত ইয়াতে উল্লেখ কৰিছে ডেসক্ৰিপচনত যে চেঞ্জ ইন ডিমান্ড ইজ ইনফাইনাইট এট আ গিভেন প্ৰাইস আৰু শেপ অফ দা ডিমান্ড কাৰ্ভ দেখাইছে হৰাইজন্টেল গতিকে ইয়াক যদি আমি ড্ৰ কৰিবলৈ যাওঁ তেতিয়া হলে এনেদৰে আমি ড্ৰ কৰিলে আমাক দেখা পাওঁ ওপৰত এটো যেটো উল্লেখ এডাল হ'ব আমাৰ পারফেক্টলি ইলাস্টিক ডিমান্ড কাৰ্ভ নেক্সট উল্লেখ কৰিছে পারফেক্টলি ইনইলাস্টিক ইয়াতে কি উল্লেখ কৰিছে ডিমান্ড ৰিমেইনছ আনচেঞ্জ wherever be the price wherever the change in price আৰু shape of the demand curve is vertical যদি ইয়াক আমি ড্ৰ কৰো তেতিয়া হলে আপোনালোকে এনেদৰে ৰেখা পাব এটো হ'ব আমাৰ পারফেক্টলি ইনইলাস্টিক ডিমান্ড নেক্সট উল্লেখ কৰিছে ইউনিটাৰী ইলাস্টিক ডিমান্ড ৰেক্টেঙ্গুলাৰ হাইপাৰবোলা সো ইয়াক ড্ৰ কৰিলে আপোনালোকে এনেকে যদি আপোনালোকে ইয়াক ড্ৰ কৰে তেতিয়া হলে ইয়াক আমি কি বুলি কম ইউনিটাৰী ইলাস্টিক ডিমান্ড বুলি কম দেন নেক্সট উল্লেখ কৰিছে ইনইলাস্টিক ডিমান্ড ইলাস্টিক ডিমান্ডৰ ক্ষেত্ৰত স্টিপাৰ আৰু ইলাস্টিক ডিমান্ডৰ ক্ষেত্ৰত ফ্লেটাৰ উল্লেখ কৰিছে গতিকে এই দুটা যদি আমি ডায়াগ্ৰামত ড্ৰ কৰো তেতিয়া আমি দেখিম এনেকুৱা হ'ব ইয়াৰ গৈ কিনে এইটো হ'ব আমাৰ ইনইলাস্টিক ডিমান্ড আৰু ইলাস্টিক ডিমান্ডৰ ক্ষেত্ৰত আমি দেখা পাওঁ ঠিক এনেকুৱা হ'ব গতিকে এইকেইটা হ'ব ইয়াৰে ডায়াগ্ৰাম ৰিপ্ৰেজেন্টেশন মনত ৰাখিব গুটে সকলোৱে নেক্সট আমাক ইয়াত কি উল্লেখ কৰিছে ইনকাম ইলাস্টিসিটি অফ ডিমান্ড প্ৰথমতে আমি প্ৰাইস ইলাস্টিসিটি অফ ডিমান্ড পঢ়িলো নেক্সট যেটো আছে টাইপ সেটো হৈছে ইনকাম ইলাস্টিসিটি অফ ডিমান্ড ইয়াতে উল্লেখ কৰিছে দা ইনকাম ইলাস্টিসিটি অফ ডিমান্ড ইজ দা ৰেশিও অফ দা পার্সেন্টেজ চেঞ্জ ইন কোয়ান্টিটি ডিমান্ডেড টু দা পার্সেন্টেজ চেঞ্জ ইন ইনকাম মানে ইনকামৰ হলনি হোৱাৰ পিছত মানে যেটো আপোনাৰ আয়ৰ স্তৰ হেতু উচ্চ স্তৰ বা নিম্ন স্তৰ হোৱাৰ ফলত তাৰ হলনিৰ ফলত কোয়ান্টিটি ডিমান্ডেডত কি হলনি হৈছে তাৰ ওপৰতে নিৰ্ভৰ কৰি ইনকাম ইলাস্টিসিটি অফ ডিমান্ডটো মেজাৰ কৰা যায় ইয়াৰ যদি আমি ডিগ্ৰী চাবলৈ যাওঁ আমি ডিগ্ৰীজ পাইছো ইয়াৰ তিনিটা পজিটিভ ইনকাম ইলাস্টিসিটি অফ ডিমান্ড নেগেটিভ ইনকাম ইলাস্টিসিটি অফ ডিমান্ড এণ্ড জিৰো ইনকাম ইলাস্টিসিটি অফ ডিমান্ড ইয়াতে আমি কি পাইছো পজিটিভ ইনকাম ইলাস্টিসিটি অফ ডিমান্ড বুলি ক'লে আমি কি বুজো দিস টাইপ অফ ডিমান্ড ইজ এছ'চিয়েটেড উইথ দ্য নৰ্মেল গুডছ এণ্ড ইনক্ৰিজ ইন ডিমান্ড increase in income will lead to raise in demand মানে ইয়াতে কৈছে যে আপোনাৰ ইনকাম বেছি হোৱাৰ লগে লগে যেটো কোৱান্টিটি আপুনি ডিমান্ড কৰিব হেতু কি হৈ যাব বৃদ্ধি হ'ব হেতুকে আমি পজিটিভ ইনকাম ইলাস্টিসিটি অফ ডিমান্ড বুলি ইন্ডিকেট কৰো নেগেটিভ ইনকাম ইলাস্টিসিটি অফ ডিমান্ড বুলি আমি কি ইন্ডিকেট কৰো is negative when the demand for a product decreases as the income increases and vice versa মানে যেতিয়া আপোনাৰ কোনো এটা প্ৰডাক্টৰ ক্ষেত্ৰত ইয়াত যেটো ৰিলেশন আছে আপোনাৰ ইনকাম আৰু কোয়ান্টিটি ডিমান্ডেডৰ হেতু এটা কি হয় ইনভার্স ৰিলেশনশিপ ইন্ডিকেট কৰে সো ইয়াতে কৈছে যে ডিমান্ড ফৰ আ প্ৰডাক্ট ইজ ডিক্ৰিজেস ডিমান্ড ফৰ আ প্ৰডাক্ট ডিক্ৰিজ হ'ব যেতিয়া আপোনাৰ ইনকাম এৰাইজ হ'ব ঠিক একেদৰে যেতিয়া আপোনাৰ ইনকাম ডিক্ৰিজ হ'ব তেতিয়া আপোনাৰ কি হ'ব কোয়ান্টিটি ডিমান্ডেড ইনক্ৰিজ হ'ব এটোকে আমি কি বুলি কম নেগেটিভ ইনকাম ইলাস্টিসিটি অফ ডিমান্ড ৰূপে ইন্ডিকেট কৰিম লাষ্টটো কি উল্লেখ কৰিছে জিৰো ইনকাম ইলাস্টিসিটি অফ ডিমান্ড ইয়াতে উল্লেখ কৰিছে দা ইনকাম ইলাস্টিসিটি অফ ডিমান্ড ইজ কল্ড জিৰো when a change in the income of consumer does not result in change in the demand মানে কনজিউমাৰৰ আয়ৰ স্তৰটো পৰিৱৰ্তন হৈছে বা নহৈছে তাৰ লগত যদি ডিমান্ডৰ কোনো ধৰণৰ সম্পৰ্ক নাথাকে তেতিয়া হলে তাক আমি জিৰো ইনকাম ইলাস্টিসিটি অফ ডিমান্ড ৰূপে ইন্ডিকেট কৰিম থাৰ্ড যেটো আমাৰ টাইপস ইয়াতে উল্লেখ কৰিছে ক্ৰছ ইলাস্টিসিটি অফ ডিমান্ডৰ বিষয়ে ক্ৰছ ইলাস্টিসিটি অফ ডিমান্ড কি উল্লেখ কৰিছে Cross price elasticity of demand refers to the percentage change in the quantity demanded for a given product due to the percentage change in the price of the another related product. মানে ইয়াতে দুটা প্ৰডাক্টৰ যেটো
দুটা প্ৰডাক্ট এছ'চিয়েট কৰা যায় মানে প্ৰডাক্ট এ যিদৰে ইয়াতে আপোনালোকে ফৰ্মুলাটো দেখিছে প্ৰডাক্ট এ আৰু প্ৰডাক্ট বিৰ কথা উল্লেখ কৰিছে গতিকে ইয়াতে উল্লেখ কৰিছে যে প্ৰডাক্ট বিৰ যিটো প্ৰাইচ সেইটো সলনি হোৱাৰ লগে লগে প্ৰডাক্ট এৰ কোৱান্টিটি ডিমাণ্ডেডত কি সলনি হ'ল সেইটোকে আমি কি বুলি ক'ম ক্ৰছ ইলাষ্টিচিটি অফ ডিমাণ্ড বুলি ক'ম ক্ৰছ বুলি ক'লে আমি এনেকৈ ইণ্ডিকেট কৰিব পাৰোঁ মানে ইয়াতে যিহেতু দুটা প্ৰডাক্ট ইনক্লুড হৈ থাকিব এটা প্ৰডাক্টৰ প্ৰাইজৰ পৰিৱৰ্তন ঘটোতে নেক্সট প্ৰডাক্টৰ কোৱান্টিটি ডিমাণ্ডেডত কেনেকুৱা পৰিৱৰ্তন ঘটিছে সেইটোকে ক্ৰছ ইলাষ্টিচিটি অফ ডিমাণ্ডত মেইনলি মেজাৰ কৰা যায় আমাৰ নেক্সট টপিক হৈছে ইনডিফাৰেঞ্চ কাৰ্ভৰ কথা মই অলপতে উল্লেখ কৰিলোৱে ইউটিলিটিৰ ক্ষেত্ৰত তাত আপোনালোকে এটা আইডিয়া পাইছে যে ইনডিফাৰেঞ্চ কাৰ্ভ বুলি ক'লে আমি মেইনলি কি বুজো গতিকে ইনডিফাৰেঞ্চ কাৰ্ভ কি হয় এটা গ্ৰাফিকেল ৰিপ্ৰেজেণ্টেশ্যন হয় a combined product that gives the similar kind of satisfaction to the consumer thereby making them indifferent মানে যেডাল মই দেখাইছিলো আগৰ ফটো দেখাইছিলো এডাল আমি কি বুলি কওঁ এডালক আমি ইনডিফাৰেঞ্চ কাৰ্ভ বুলি কওঁ গতিকে ইনডিফাৰেঞ্চ কাৰ্ভ হয় এটা গ্ৰাফিকেল ৰিপ্ৰেজেণ্টেশ্যনত কম্বাইণ্ড যিবোৰ প্ৰডাক্ট আমি কিনো যোনে আমাক সিমিলাৰ কাইণ্ড অফ satisfaction প্ৰভাইড কৰিব পাৰে তাৰ ক্ষেত্ৰত গ্ৰাফিকেলি আমি ৰিপ্ৰেজেণ্ট কাৰ থ্ৰুৰে কৰোঁ ইনডিফাৰেঞ্চ কাৰ্ভৰ থ্ৰুৰে কৰোঁ এতিয়া ইয়াত মনত ৰাখিবলগীয়া বস্তু কি যিটো ইনডিফাৰেঞ্চ কাৰ্ভ থাকে ইয়াৰ যিটো শ্লোপ থাকে সেইটো সদায় কি হয় ডাউনৱাৰ্ড হয় এইটো বস্তু মনত ৰাখিব প্লাছ এই শ্লোপটো সদায় কি হয় নিগেটিভ শ্লোপ হয় এইটো শ্লোপ ডাউনৱাৰ্ড হয় মানে ডাউনৱাৰ্ড মানে এই শ্লোপটো কি হয় লেফ্টৰ পৰা ৰাইট ছাইডলৈকে শ্লোপ হয় লগতে এই যিটো শ্লোপ হয় এইটো সদায় কি হয় নিগেটিভ শ্লোপ হয় এই দুটা বস্তু মনত ৰাখিব ইয়াৰ লগতে ইয়াত মনত ৰাখিবলগীয়া বস্তু কি আছে যে ইট ইজ বিকজ অফ দ্য চিম্পল ৰিজন ইফ দ্য কনজিউমাৰ ৱান্টছ টু হেভ মোৰ ইউনিট অফ ওৱান গুড হি উইল হেভ টু ৰিডিউচ দ্য নাম্বাৰ অফ দ্য ইউনিট অফ আনাডাৰ গুড মানে এইটো কিয় ডাউনৱাৰ্ড শ্লোপ হয় বা এইটো কিয় নিগেটিভ শ্লোপ এইকাৰণে হয় যদি কনজিউমাৰে দুটা প্ৰডাক্ট বিচাৰে তেতিয়াহ'লে কি কৰিব লাগিব এটা প্ৰডাক্টৰ কিছু বস্তু চেক্ৰিফাইচ কৰিব লাগিব তেতিয়াহে অন্য এটা প্ৰডাক্ট তেওঁ কি কৰিব পাৰিব এনজয় কৰিব পাৰিব যাৰ বাবে যিটো শ্লোপ হয় এইটো ডাউনৱাৰ্ড হয় লগতে নিগেটিভ শ্লোপিং হয় ইয়াৰ লগতে যিটো ইনডিফাৰেঞ্চ কাৰ্ভ থাকে সেইটো ডাউনৱাৰ্ড হয় ইয়াৰো এটা অন্য এটা কাৰণ কি আছে বিকজ ইয়াতে লিমিটেড ইনকাম হয় কনজিউমাৰৰ লিমিটেড ইনকাম হয় আৰু দুটা কম্বিনেশ্যনৰ থ্ৰুৰে যিহেতু ছেটিছফেকশ্যন ল'ব বিচাৰে সেইকাৰণে কাৰ্ভটো ডাউনৱাৰ্ডো হয় লগতে নিগেটিভ শ্লোপিঙো হয় নেক্সট আমাৰ টপিকটো হৈছে কুজনাট কাৰ্ভছ এটা এনেকুৱা টপিক হয় যিটো টপিকে সদায় আমাক ইনইকুৱালিটি আৰু গ্ৰোথৰ যিটো সম্পৰ্ক তাৰ বিষয়ে মেইনলি অৱগত কৰাইছে আমাক নেক্সট টপিক ইয়াত কি দিছে নেক্সট টপিক আমাক ইয়াতে দিছে কুজনাট কাৰ্ভৰ বিষয়ে প্ৰথমতে চাই লোৱা হওক এই কাৰ্ভটো কোনে দিছিল দিছ কাৰ্ভ ৱাজ গিভেন বাই চাইমন কুজনাট যাক 1971ত নোবেল প্ৰাইজো প্ৰদান কৰা গৈছিলে তেখেতৰ এক্সিলেণ্ট যিবোৰ ৱৰ্ক আছিল ইকনমিক গ্ৰোথৰ ক্ষেত্ৰত তাৰ বাবে তেখেতক 1971ত নোবেল প্ৰাইজো প্ৰদান কৰা গৈছিল এতিয়া এই কাৰ্ভটো মেইনলি কি ইণ্ডিকেট কৰে কাৰ্ভটো যিটো গ্ৰোথ আৰু ইনইকুৱালিটি আছে তাৰ বিষয়ে প্ৰধানত্ব কয় ই এক হাইপথেটিকেল কাৰ্ভ হয় যি আমাক ইনকাম ইনইকুৱালিটি আৰু ইকনমিক ইনইকুৱালিটি ইয়াতে উল্লেখো আছে ইনকাম ইনইকুৱালিটি এণ্ড ইকনমিক ইনইকুৱালিটি কিদৰে বিহেভ কৰে এই দুটা এলিমেণ্টছে তাক কাৰ্ভৰ জৰিয়তে দাঙি ধৰাৰ প্ৰয়াস কৰে এতিয়া এখন দেশৰ যিটো ইকনমিক গ্ৰোথ আছে ইকনমিক গ্ৰোথ যেতিয়া হয় তেতিয়া কি হয় পাৰ কেপিটা ইনকামটো কি হয় ইনক্ৰিজ হয় পাৰ কেপিটা ইনকাম ইনক্ৰিজ হোৱাৰ লগে লগে ইনকাম ইনইকুৱালিটিও আমি ইনক্ৰিজ হোৱা দেখিবলৈ পাওঁ ইয়াৰ লগতে তেখেতে কি ভাবিছিলে তেখেতে ভাবিছিল যে ইনকাম যিটো ইকনমিক ইনইকুৱালিটি আছে সেইটো ইনক্ৰিজ কিয় হয় যিবোৰ আমাৰ গ্ৰাম্য অঞ্চলৰ লেবাৰ থাকে সেইবোৰ আৰ্বান এৰিয়াজবোৰত যেতিয়া কাম কৰিবলৈ যায় তেখেতৰ তাৰ ফলত যিটো গেপ থাকিব ইনকাম ইনইকুৱালিটিৰ ক্ষেত্ৰতে হওক বা ইকনমিক ইনইকুৱালিটিৰ ক্ষেত্ৰতে হওক ধনী দুখীয়াৰ যিটো গেপ সেইটো আমি ইনক্ৰিজ হোৱা সততে দেখিবলৈ পাওঁ গতিকে থুলমূলকৈ ক'বলৈ গ'লে আমি ক'ব পাৰোঁ যে এই কাৰ্ভটোৱে আমাক গ্ৰোথ আৰু ইনইকুৱালিটিৰ যিটো গেপ তাক ইণ্ডিকেট কৰাত সহায় কৰে এই বাকী কাৰ্ভবোৰৰ দৰেও এই কাৰ্ভটোত থকা এক্স এক্সিছ বা ৱাই এক্সিছ ইয়াৰ নেক্সট শ্লাইডখনত আছে বাৰু এক্স এক্সিছে কি ডিনোট কৰে পাৰ কেপিটা ইনকামটো ডিনোট কৰে আৰু ৱাইয়ে ইনইকুৱালিটিটো ডিনোট কৰে আৰু দুটা কাৰ্ভৰ যদি আমি চাওঁ এই যিটো কাৰ্ভ থাকে ইয়াৰে এই কাৰ্ভটোৰ শ্বেপটো সদায় কি হয় ইউ শ্বেপৰ হয় মানে এটা পইণ্টলৈকে কি হ'ব যিটো ইনইকুৱালিটি আছে সেইটো ইনক্ৰিজ হৈ থাকিব এটা পইণ্টত গৈ ষ্টপ হ'ব আৰু ক্ৰমান্বয়ে কি হ'ব ডিক্লাইন হ'বলৈ ষ্টাৰ্ট কৰিব যাৰ ফলত এই কাৰ্ভটো এটা কি লৈছে ইউ শ্বেপৰ ফৰ্মেট লৈছে নেক্সট ইয়াতে কি উল্লেখ কৰিছে এনভাইৰনমেণ্টেল কুজনাট কাৰ্ভ চ' ইয়াতে কি কৈছে যে যিটো কুজনাট কাৰ্ভ আছিলে সেইটোক ফাৰ্ডাৰ মডিফিকেশ্যন কৰা হ'ল ইন কেছ অফ এনভাইৰনমেণ্টেল এটা এনভাইৰনমেণ্টেল ফেক্টৰ্ছটো কিয় কনচিডাৰ কৰা গ'ল এখন কাণ্ট্ৰি যেতিয়া ইকনমিকেলি গ্ৰোথ হ'বলৈ ষ্টাৰ্ট কৰে তেতিয়া আমি কি কৰোঁ পৰিৱেশৰ প্ৰতি সুৰক্ষাৰ কথা নাভাবি আমি গছ গছনি কাটিবলৈ আৰম্ভ কৰোঁ ইণ্ডাষ্ট্ৰি কনচাৰ্ণ বেছি হয় আমাৰ গতিকে তেনেকুৱা টাইমত পলিউশ্যন বা এনভাইৰনমেণ্টৰ ফেক্টৰবোৰ কনচিডাৰ কৰা নাযায় গতিকে তেনেকুৱা বস্তুবোৰৰ প্ৰতি লক্ষ্য ৰাখিলে কি হয় আমাৰ যিটো গ্ৰোথ আছে সেইটো ইনক্ৰিজ হ'বলৈ আৰম্ভ কৰে কিন্তু এটা পইণ্টত গৈ আমি ৰিয়েলাইজ কৰোঁ যে এনভাইৰনমেণ্টটো ইম্পৰ্টেণ্ট ফেক্টৰ হয়
গতিকে ইম্পৰ্টেণ্ট ফেক্টৰৰ পৰা তেতিয়া আমি যেতিয়া এনভাইৰনমেণ্টৰ প্ৰতি আমাৰ কি হ'ব ইম্পৰ্টেণ্ট ফেক্টৰ ৰূপে কনচিডাৰ কৰিম তাৰ পৰা কাম কৰিবলৈ আৰম্ভ কৰিম তেতিয়া সেই ফেক্টৰছবোৰ ধৰি কি হয় ক্ৰমান্বয়ে সেইটো ডিক্লাইন হ'বলৈ ষ্টাৰ্ট কৰে গতিকে এই ফেক্টৰটো গুজনট কাৰ্ভৰ লগতে কনচিডাৰ কৰা গৈছিলে ইয়াতে উল্লেখ কৰা গৈছে বিকাম পপুলাৰ টু চাৰ্ট দ্য ৰাইজ এণ্ড ছাবচিকুৱেণ্ট ডিক্লাইন ইন দ্য পলিউশ্যন লেভেল অফ দ্য ডেভেলপিং কাণ্ট্ৰি গতিকে এনভাইৰনমেণ্টৰ লগতো ইয়াক কি কৰা গৈছিলে পিছলৈকে মডিফিকেশ্যন কৰি সাঙুৰ খোৱা গৈছিলে আমাৰ নেক্সট টপিক হৈছে মাৰ্কেট এণ্ড কম্পিটিশ্যন ইয়াতে আমাক কি উল্লেখ কৰিছে যে মাৰ্কেট হ'বৰ কাৰণে মূলতঃ কি লাগে দুটা পাৰ্টিৰ প্ৰয়োজন এটাক আমি বায়াৰ বুলি জানো আৰু এটাক আমি সেলাৰ বুলি জানো বায়াৰ আৰু সেলাৰৰ মাজত এটা ডিল হয় হেতুকে আমি স্পেসিফিকলি যেটো এৰিয়াত হ'ব তাক আমি কি বুলি জানো মাৰ্কেট বুলি জানো এটা মাৰ্কেট এখন হ'বৰ কাৰণে কোনো জিওগ্ৰাফিকেল লোকেশনৰ প্ৰয়োজন নাই আৰু কম্পিটিশনৰ ওপৰত ভিত্তি কৰি আমি মাৰ্কেট ইকনমিক্সত চাৰিটা টাইপৰ দেখিবলৈ পাওঁ প্ৰথমতে ইয়াত উল্লেখ কৰা গৈছে পিওৰ কম্পিটিশন যাক আমি পাৰফেক্ট কম্পিটিশন মাৰ্কেট বুলি ক'ব পাৰো মনোপলিষ্টিক কম্পিটিশন অলিগোপলি আৰু মনোপলি এই গোটেইকেইটা মাৰ্কেটৰ কিছুমান ক্যাৰেক্টাৰিষ্টিক্স আছে নিজা নিজা প্ৰত্যেকখন মাৰ্কেটেই প্ৰত্যেকতকৈ বেলেগ বেলেগ হয় গোটেইকেইটা মাৰ্কেট যদি আপুনি সেপাৰেটলি পৰে কনফিউজ হোৱাৰ চান্সেছ খুব থাকে সেইকাৰণে মই এখন কম্পাৰেটিভলি চাৰ্ট এখন লৈছো আপোনালোক সকলোলৈকে যাৰ কম্পাৰিজন কৰি আপোনালোকে পঢ়িব পাৰিব আৰু ইজিলি মনত ৰব এটা প্ৰথমটো আমাক কি কৈছে ইয়াতে নাম্বাৰছ অফ দা ফাৰ্ম যদি আমি পিওৰ কম্পিটিশন বা পাৰফেক্ট কম্পিটিশনত চাওঁ তেতিয়া আমি বহুত ফাৰ্মছ দেখিবলৈ পাওঁ বাট ইন কেছ অফ মনোপলিষ্টিক কম্পিটিশন তাতেও আমি দেখিবলৈ পাওঁ কিন্তু অলিগোপলিত আমি ফিউ মানে একেবাৰে কম দেখিবলৈ পাম আৰু মনোপলিত আমি কি দেখিবলৈ পাওঁ অকল এখনেই ফাৰ্ম দেখিবলৈ পাওঁ টাইপছ অফ দা প্ৰডাক্ট আমি পিওৰ বা পাৰফেক্ট কম্পিটিশনৰ ক্ষেত্ৰত হোমোজেনিয়াছ মানে সামঞ্জস্যতা থকা প্ৰডাক্ট ডিফাৰেন্সিয়েটেড মানে পৃথক পৃথক প্ৰডাক্ট দেখিবলৈ পাওঁ অলিগোপলিত আমি ষ্টেণ্ডাৰ্ডাইজ অৰ ডিফাৰেন্সিয়েটেড আৰু মনোপলিত আমি ইউনিক নো ক্লজ সাবষ্টিটিউট মানে সাবষ্টিটিউট নোহোৱাকৈ কিছুমান ইউনিক বিশেষ প্ৰডাক্ট কিছুমান দেখিবলৈ পাওঁ তাৰপিছত কন্ট্ৰল অভাৰ প্ৰাইজৰ ক্ষেত্ৰত আমি কি দেখা পাইছো যে পাৰফেক্ট কম্পিটিশনত প্ৰাইজ টেকাৰ্ছ থাকে নট দ্য প্ৰাইজ মেকাৰ মনত ৰাখিব দে আৰ দ্য প্ৰাইজ টেকাৰ্ছ কি মনোপলিষ্টিক কম্পিটিশনত কি থাকে সাম ডিপেন্ডছ অন দ্য প্ৰডাক্ট ডিফাৰেন্সিয়েশ্যন মানে প্ৰডাক্টটো কিমান ডিফাৰেন্সিয়েট হৈছে অন্য প্ৰডাক্টতকৈ তাৰ ওপৰতে নিৰ্ভৰ কৰি কি থাকে ইয়াৰে প্ৰাইচটো ডিপেন্ড কৰে অলিগোপলিৰ ক্ষেত্ৰত আমি কি দেখিছো আ লট উইথ দ্য কনক্লুজন লিমিটেড উইথ দ্য মিউচুৱেল ইণ্টাৰডিপেণ্ডেন্স চ' ইয়াতে কি কৈছে মানে অলিগোপলিৰ ক্ষেত্ৰত যিটো লিমিটেড হয় মানে প্ৰডাক্টৰ যিটো হয় এইটো লিমিট হয় আৰু মিউচুৱেল ইণ্টাৰডিপেণ্ডেন্সৰ ওপৰত যিটো প্ৰাইচিং পলিচি আছে সেইটো বেছিকেলি ডিপেণ্ড কৰে আৰু মনোপলিত কি দেখাইছে যিটো প্ৰাইচ ওভাৰ দ্য কণ্ট্ৰল ওভাৰ দ্য প্ৰাইচ আ লট বুলি আমি ক'ব পাৰোঁ তাৰপিছত বেৰিয়াৰ্ছ টু এণ্ট্ৰিৰ ক্ষেত্ৰত আমি কি দেখোঁ যে পাৰফেক্ট কম্পিটিশ্যনৰ ক্ষেত্ৰত বেৰিয়াৰ্ছ নাই ভেৰি ইজি সোমাবলৈ বা এক্সিট কৰিবৰ কাৰণে কিন্তু মনোপলিষ্টিক কম্পিটিশ্যনৰ ক্ষেত্ৰত আমি কি দেখিছোঁ ৰিলেটিভলিও ইজি হয় মনোপলিষ্টিক কম্পিটিশ্যনৰ ক্ষেত্ৰতো কিন্তু অলিগোপলিৰ ক্ষেত্ৰত ছিগনিফিকেণ্ট বেৰিয়াৰ্ছ দেখিবলৈ পাওঁ আৰু মনোপলিৰ ক্ষেত্ৰত আমি যিটো এণ্ট্ৰি আছে সেইটো আমি ব্লক বুলি ক'ব পাৰোঁ নন প্ৰাইচ কম্পিটিশ্যনৰ ক্ষেত্ৰত আমি নন পিওৰ কম্পিটিশ্যন বা পাৰফেক্ট কম্পিটিশ্যনত নান অৰ্থাৎ দেখিবলৈ নাপাওঁ মনোপলিষ্টিক কম্পিটিশ্যনত আমি নন প্ৰাইচ কম্পিটিশ্যন বহুত দেখিবলৈ পাওঁ অলিগোপলিৰ ক্ষেত্ৰতো আমি দেখিবলৈ পাওঁ ডিফাৰেন্সিয়েট প্ৰডাক্টৰ লগত আৰু আমি মনোপলিৰ ক্ষেত্ৰত উইথ এক্সপেক্ট নান বাট চাম প্ৰডাক্ট চাম পাব্লিক ৰিলেশ্যনছ এডভাৰটাইজিং মানে ইয়াত নাথাকা দেখিবলৈ পোৱা যায় কিন্তু কিছুমান পাব্লিক ৰিলেশ্যনছো আমি কনচিডাৰ কৰিব পাৰোঁ লাষ্টত যদি আমি পিওৰ কম্পিটিশ্যনৰ এক্সাম্পল চাবলৈ যাওঁ তেতিয়াহ'লে আমি এগ্ৰিকালচাৰৰ ক্ষেত্ৰত চয়াবিন ষ্টক মাৰ্কেট এইবোৰ দেখিবলৈ পাওঁ মনোপলিষ্টিক কম্পিটিশ্যনৰ ক্ষেত্ৰত আমি ৰেষ্টুৰেণ্টছ হোটেল পাবছ ৰিটেইল ট্ৰেডছ এইবোৰ দেখিবলৈ পাওঁ অলিগোপলিৰ ক্ষেত্ৰত ষ্টীল অটোমোবাইলছ তাৰপিছত স্মাৰ্টফোনছ ভিডিঅ' ষ্ট্ৰিমিং এয়াৰলাইন্স এইবোৰ আমি অলিগোপলিৰ ক্ষেত্ৰত দেখিবলৈ পাওঁ আৰু মনোপলিৰ ক্ষেত্ৰত আমি দেখিবলৈ পাওঁ লোকেল পাব্লিক ইউটিলিটিজ যিবোৰ থাকিব ইলেক্ট্ৰিচিটিৰ ক্ষেত্ৰত হওক নেচাৰেল গেছৰ ক্ষেত্ৰত হওক বা ৰেলৱেৰ ক্ষেত্ৰতে হওক আমি মনোপলিষ্টিক কম্পিটিশ্যন দেখিবলৈ পাওঁ এইখিনিলৈকে হয়তো আপোনালোকৰ যিমানখিনি টপিক আমি পঢ়িলোঁ ক্লিয়াৰ হৈছে প্ৰত্যেকবাৰৰ ভিডিঅ'ৰ দৰে এইবাৰৰ ভিডিঅ'টিত মই 10টা MCQ আপোনালোক সকলোলৈ লৈ আহিছোঁ আহক পলম নকৰি MCQ কেইটা আৰম্ভ কৰোঁ প্ৰথমটো কুৱেশ্যন আমাক ইয়াতে কি সুধিছে ইনকাম ইলাষ্টিচিটি অফ ডিমাণ্ড ফৰ ইনফিৰিয়ৰ গুডছ ইজ মানে ইনফিৰিয়ৰ গুডছৰ ক্ষেত্ৰত ইনকাম ইলাষ্টিচিটি অফ ডিমাণ্ডক আমি নিম্নোক্ত কোনটো অপশ্যনেৰে ইণ্ডিকেট কৰিব পাৰোঁ আৰু ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি যেটো উল্লেখ কৰা আছে লেছ দেন 0 ইনফিৰিয়ৰ গুডছৰ ক্ষেত্ৰত সদায় নিগেটিভ ইনকাম ইলাষ্টিচিটি অফ ডিমাণ্ড হয় বিকজ এজ কনজিউমাৰ ইনকাম ৰাইজেছ দে বাই দ্য ফিউৰ ইনফিৰিয়ৰ গুডছ মানে যেতিয়াই কনজিউমাৰৰ ইনকাম ইনক্ৰিজ হ'ব তেতিয়া কি কৰে ইনফিৰিয়ৰ গুডছো তেওঁলোকে কি কৰে কমকৈ কিনিবলৈ আৰম্ভ কৰে সেইকাৰণে ইয়াতে কি ইণ্ডিকেট কৰা গৈছে লেছ দেন 0 মানে নিগেটিভ ইলাষ্টিচিটি অফ ডিমাণ্ড ইণ্ডিকেট কৰা গৈছে কুৱেশ্যন নম্বৰ 2 আমাক উল্লেখ কৰিছে মোবাইল ফোন অপাৰেটৰ্ছ মাৰ্কেট ইন ইণ্ডিয়া ইজ এন এক্সাম্পল অফ অলপ আগতে আমি মাৰ্কেট আৰু কম্পিটিশ্যনৰ এক্সাম্পলত এই কুৱেশ্যনটোৰ আনচাৰটো পঢ়িলোঁ এই কুৱেশ্যনটোৰ আনচাৰ হ'ব অলিগোপলি
মই অলপ আগতে এক্সাম্পলত পঢ়াই দিলোঁ যে অলিগপলিৰ ভিতৰত যদি আমি এক্সাম্পলত ধৰোঁ তেতিয়া মোবাইল ফোন অপাৰেটৰ্ছখিনিকো কাউণ্ট কৰিব পাৰোঁ কুৱেশ্যন নম্বৰ 3 সুধিছে আ মাৰ্কেট ইন হুইচ দেয়াৰ আৰ লাৰ্জ নাম্বাৰ অফ ফাৰ্মছ হোমোজেনিয়াছ প্ৰডাক্ট ইনফাইনাইট ইলাষ্টিচিটি অফ ডিমাণ্ড ফৰ এন ইণ্ডিভিজুৱেল ফাৰ্ম এণ্ড ন' কণ্ট্ৰল অভাৰ প্ৰাইচ বাই ফাৰ্মছ ইজ টাৰ্ম এজ যিখন চাৰ্ট পঢ়িলোঁ সেইখনত মই কৈছোঁৱে যে ইয়াত যদি আপোনালোকে কম্পেৰিজন কৰি পঢ়ে তেতিয়া বুজিবলৈ খুব ইজি হয় আৰু ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি ডেট ইজ দ্য পাৰফেক্ট কম্পিটিশ্যন পাৰফেক্ট কম্পিটিশ্যনৰ ক্ষেত্ৰত আমি লাৰ্জ নাম্বাৰ অফ ফাৰ্মছ দেখিবলৈ পাম হোমোজেনিয়াছ প্ৰডাক্ট মানে সাদৃশ্য থকা বস্তু দেখিবলৈ পাওঁ ইনফাইনাইট ইলাষ্টিচিটি অফ ডিমাণ্ড দেখিবলৈ পাওঁ আৰু যিটো ইণ্ডিভিজুৱেল ফাৰ্মছ থাকিব ইণ্ডিভিজুৱেল ফাৰ্মছৰ ক্ষেত্ৰত আমি ইনফাইনাইট ইলাষ্টিচিটি অফ ডিমাণ্ড দেখিবলৈ পাওঁ আৰু ন' কণ্ট্ৰল অভাৰ দ্য প্ৰাইজেছ বাই দ্য ফাৰ্মছ মানে ফাৰ্মবোৰৰ প্ৰাইজৰ ওপৰত কোনো ধৰণৰ কণ্ট্ৰল আমি দেখিবলৈ নাপাওঁ নম্বৰ 4 আমাক সুধিছে ফাইণ্ড কাৰেক্ট ষ্টেটমেণ্টছ এবাউট ইণ্ডিফাৰেঞ্চ কাৰ্ভ ইণ্ডিফাৰেঞ্চ কাৰ্ভৰ বিহাপত তলৰ কোনটো ষ্টেটমেণ্ট কাৰেক্ট হয় বা কোনকেইটা ষ্টেটমেণ্ট কাৰেক্ট হয় আমাক উলিয়াবলৈ দিছে এইকেইটা ষ্টেটমেণ্ট একচুৱেলি ইণ্ডিফাৰেঞ্চ কাৰ্ভৰ যিকেইটা প্ৰপাৰ্টিজ আছে সেইকেইটাৰ ওপৰত বেছ কৰি বনোৱা হৈছে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ 4 যিটো উল্লেখ কৰা আছে বোথ 1 and 2 এই দুটা ষ্টেটমেণ্ট কি হয় ইণ্ডিফাৰেঞ্চ কাৰ্ভৰ বিহাপত কাৰেক্ট হয় এটা ইণ্ডিফাৰেঞ্চ কাৰ্ভটো যদি আমি ড্ৰ কৰিবলৈ যাওঁ তেতিয়া ইণ্ডিফাৰেঞ্চ কাৰ্ভটো দেখিবলৈ এনেকুৱা হয় মোৰ এপ্ৰপ্ৰিয়েট হোৱা নাই কিন্তু মই বুজাবৰ কাৰণে জাষ্ট ড্ৰ কৰিছোঁ ইয়াতে কি কৈছে যে ইণ্ডিফাৰেঞ্চ কাৰ্ভৰ ক্ষেত্ৰত আমি 4টা প্ৰপাৰ্টিজ দেখিবলৈ পাওঁ ফাৰ্ষ্ট ইণ্ডিফাৰেঞ্চ কাৰ্ভ কেন নেভাৰ ক্ৰছ মানে ইণ্ডিফাৰেঞ্চ কাৰ্ভ কেতিয়াও কি নকৰে ইটো সিটোক ইণ্টাৰচেক্ট নকৰে তাৰপিছত দিছে দ্য ফাৰ্ডাৰ আউট এন ইণ্ডিফাৰেণ্ট কাৰ্ভ লাইজ দ্য হায়াৰ দ্য ইউটিলিটি ইট ইণ্ডিকেটছ মানে ইণ্ডিফাৰেঞ্চ কাৰ্ভ যিমানেই ওপৰলৈ যাই থাকিব হায়াৰ ইণ্ডিফাৰেঞ্চ কাৰ্ভে সদায় কি ইণ্ডিকেট কৰে হায়াৰ ইউটিলিটি ইণ্ডিকেট কৰে তাৰপিছত দিছে যে ইণ্ডিফাৰেঞ্চ কাৰ্ভ সদায় কি হয় ডাউনৱাৰ্ড স্লোপিং হয় আৰু ইণ্ডিফাৰেঞ্চ কাৰ্ভ সদায় কনভেক্স টু দ্য অৰিজিন হয় গতিকে এইকেইটা যদি আমি প্ৰপাৰ্টিজ এনালাইচিছ কৰোঁ আমি দেখিছোঁ যে এইটো প্ৰপাৰ্টিজ কাৰেক্ট হৈ আছে নেক্সট ইয়াতে উল্লেখ কৰিছে যে হায়াৰ ইণ্ডিফাৰেঞ্চ কাৰ্ভ ৰিপ্ৰেজেণ্ট দ্য হায়াৰ লেভেল অফ ছেটিছফেকশ্যন এইটো কাৰেক্ট আছে থাৰ্ড ষ্টেটমেণ্টটো কি দিছে যে টু ইণ্ডিফাৰেঞ্চ কাৰ্ভছ কাট ইচ আদাৰ এইটো একেবাৰে ৰং মই ক'লোৱে যে ইণ্ডিফাৰেঞ্চ কাৰ্ভ কেন নেভাৰ ক্ৰছ মানে কেতিয়াও ইটো সিটোক ইণ্টাৰচেক্ট নকৰে গতিকে সেই হিচাপত চাবলৈ গ'লে 1 and 2 দুটা ষ্টেটমেণ্ট কাৰেক্ট আছে আৰু আমাক কুৱেশ্যনটোতো কাৰেক্ট ষ্টেটমেণ্টে উলিয়াব দিছিলে সেইবাবে ইয়াৰে শুদ্ধ উত্তৰটো হ'ব আনচাৰ নম্বৰ 4 নম্বৰ 5ত উল্লেখ কৰিছে ৰাইজ ইন দ্য প্ৰাইচ অফ আ কমোডিটি মিনছ মানে এটা কমোডিটিৰ যেতিয়া মূল্য স্তৰটো বৃদ্ধি পাব তেতিয়া আমি কি বুজোঁ আৰু ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি অপশ্যন নম্বৰ বিত কি উল্লেখ কৰা আছে ফল ইন দ্য ভেলু অফ কাৰেঞ্চি অনলি যিটো আমাৰ কাৰেঞ্চিৰ ভেলু থাকিব যিটো আমাৰ মুদ্ৰাৰ মূল্য থাকিব মুদ্ৰাৰ মূল্যটো অৱনমিত হোৱাকৈ আমি বুজোঁ কুৱেশ্যন নম্বৰ 6ত আমাক কি সুধিছে হিগছ এণ্ড এলেন বিলিভ ডেট ইউটিলিটি দুটা এপ্ৰ'চৰ কথা মই আপোনালোকক উল্লেখ কৰিছিলোঁ এটা আছিলে কাৰ্ডিনেল ইউটিলিটি এপ্ৰ'চ আৰু এটা আছিলে অৰ্ডিনেল ইউটিলিটি এপ্ৰ'চ এটাক আমি নাম্বাৰছেৰে মেজাৰ কৰিব পাৰোঁ আৰু এটাত আমি আমাৰ প্ৰিফাৰেঞ্চবোৰ ৰেংকৰ হিচাপত সজাব পাৰোঁ আৰু ইয়াতে উল্লেখ কৰিছে যে হিগছ আৰু এলেনে কোনটো ইউটিলিটিৰ ওপৰত বিলিভ কৰিছিল আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি অৰ্থাৎ কেন বি মেজাৰ্ছ ইন দ্য অৰ্ডিনেল নাম্বাৰ্ছ কুৱেশ্যন নম্বৰ 7ত সুধিছে দ্য শ্লোপ অফ দ্য ইণ্ডিফাৰেঞ্চ কাৰ্ভ ইজ ইকুৱেল টু হুইচ অফ দ্য ফলোইং ইণ্ডিফাৰেঞ্চ কাৰ্ভৰ যিটো শ্লোপ আছে সেইটো নিম্নোক্ত কোনটো উপাদানৰ সৈতে তলত উল্লেখ কৰা উপাদানৰ সৈতে সমান হয় আৰু ইয়াৰে শুদ্ধ উত্তৰটো অপশ্যন নম্বৰ চি অপশ্যন নম্বৰ চিত কি উল্লেখ কৰা আছে মাৰ্জিনেল ৰেট অফ ছাবষ্টিটিউশ্যন কুৱেশ্যন নম্বৰ 8ত সুধিছে ইফ আ ডিমাণ্ড কাৰ্ভ ইজ ভাৰ্টিকেল দেন অন প্ৰাইচ ইলাষ্টিচিটি অফ ডিমাণ্ড ফৰ দিছ গুড ইজ ইকুৱেলছ টু যদি ডিমাণ্ড কাৰ্ভ ভাৰ্টিকেল হয় তেতিয়া ইয়াৰ অন প্ৰাইচ ইলাষ্টিচিটি অফ ডিমাণ্ড সেই পাৰ্টিকুলাৰ গুডছটো কাৰ সমান সমকক্ষ হ'ব আৰু ইয়াৰে শুদ্ধ উত্তৰটো হ'ব পইণ্ট নম্বৰ এ বা পইণ্ট নম্বৰ 1 ইনফিনিটি মানে তাৰ গুডছ যিটো হ'ব যিটো অন প্ৰাইচ ইলাষ্টিচিটি আছে সেই গুডছৰ সেইটো কাৰ ইকুৱেল হ'ব ইনফিনিটিৰ ইকুৱেল হ'ব কুৱেশ্যন নম্বৰ 9ত সুধিছে ইফ কফি এণ্ড টি আৰ ছাবষ্টিটিউট দেন হোৱাট ইজ দ্য ক্ৰছ প্ৰাইচ ইলাষ্টিচিটি অফ ডিমাণ্ড ফৰ দ্য কফি উইথ ৰেচপেক্ট টু দ্য প্ৰাইচ অফ দ্য টি ক্ৰছ প্ৰাইচ ইলাষ্টিচিটি অফ ডিমাণ্ডত আমি পঢ়িছিলোঁ ইয়াতে দুটা প্ৰাইজৰ আপছ এণ্ড ডাউনছ মানে এটা প্ৰাইজৰ চেঞ্জৰ হোৱাৰ ফলত অন্য এটা প্ৰডাক্টৰ অন্য এটা কমোডিটিৰ ডিমাণ্ডত কি পৰিৱৰ্তন ঘটিছে তাক আমি ক্ৰছ প্ৰাইচ ইলাষ্টিচিটি অফ ডিমাণ্ডত ষ্টাডি কৰোঁ আৰু ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি অপশ্যন নম্বৰ চিত কি উল্লেখ কৰা আছে যে ইট ইজ পজিটিভ এইকেইটা বস্তু মনত ৰাখিব যে ক্ৰছ প্ৰাইচ ইলাষ্টিচিটি অফ ডিমাণ্ড পজিটিভ কোনটো কেছত হয় ইন কেছ অফ ছাবষ্টিটিউট ইনিগেটিভ কেতিয়া হয় ইন কেছ অফ কমপ্লিমেণ্টাৰী গুডছ আৰু ই জিৰ' কেতিয়া হয় when goods are not related to each other একেবাৰে আমাৰ শেষৰ প্ৰশ্নটো আমাক কি সুধিছে আ বাজেট লাইন মানে বাজেট লাইন বুলি ক'লে আমি মূলতঃ কি বুজো আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি দ্যাট ইজ both a and b কাৰেক্ট এ আৰু বি কি উল্লেখ কৰা আছে বাজেট লাইন হেজ আ শ্লোপ ইকুৱেল টু দ্য ৰিলেটিভ প্ৰাইচ আৰু ইট shows
the limit that can be measures. Budget line মানে মই আপোনালোকক কনজিউমাৰ ইকুইলিব্ৰিয়াম পইণ্টত কৈছিলোঁ বাজেট লাইন কি হয় গ্ৰাফিকেল ৰিপ্ৰেজেণ্টেশ্যন হয় য'ত আমি পচিবল কম্বিনেশ্যনছবোৰ বনাব পাৰোঁ আমাৰ যিটো ইনকাম থাকিব আৰু সেই কম্বিনেশ্যনছবোৰৰ যিটো প্ৰাইচ থাকিব সেই হিচাপত অল পচিবল কম্বিনেশ্যনছ আমি বাজেট লাইনত বনাওঁ আৰু তাক আমি গ্ৰাফিকেলি ৰিপ্ৰেজেণ্ট চাওঁতে চাওঁতে ভিডিঅ'টি শেষলৈ আহিলোঁ আজিলৈ ভিডিঅ'টি এৰিছোঁ ইমানতে আপোনালোকৰ যদি কোনোবা পইণ্টত কোনোবা কুৱেশ্যন লৈ কিবা ডাউট আছে কমেণ্ট কৰিব পাৰে ইয়াৰ লগতে এই ভিডিঅ'টিৰ পিডিএফটো আপোনালোকে আমাৰ অফিচিয়েল ছাইটৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব পুনৰাই লগ পাম নতুন এটি টপিকৰ সৈতে আজিলৈ এৰিছোঁ ধন্যবাদ